হ্যালো ফ্রেন্ডস, ওয়েলকাম টু ডিফেন্স জিকে ইউটিউব চ্যানেল। সো ফ্রেন্ডস, অকল আজির প্রথম প্রশ্নটি দিয়া আছে, হিস্টোরি অফ ওল্ড ওয়ার টুর লিখক কন? সার্সিল, আপ্পা দুরাই, টাই নবি? এটাও নহয়। গতিকে ফ্রেন্ডস অকল, ইয়ার রাইট অ্যান্সারটি হব অপশন নম্বর সি, টাই নবি হব ইয়ারে রাইট অ্যান্সার। সো ফ্রেন্ডস অকল, এই কোশ্চনবর সকল পরীক্ষার বাবে আপনি চাব পারে, ইন্ডিয়ান আর্মি, SSCGD, আসাম পুলিশ, ইন্ডিয়ান আর্মি, আসাম রাইফলস, RPF, যিকোনো পরীক্ষার বাবে এই কোশ্চনবোৰ বহুত বহুত ইম্পৰ্টেণ্ট। সো ফ্ৰেণ্ডছ অকল, যদি কোনোবাই নতুন চাইছে মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব আৰু বেল আইকনটো প্ৰেছ কৰি দিব, তেতিয়াহ'লে মই দিয়া যিকোনো ভিডিঅ' নটিফিকেশ্যন লগে লগে পাই যাব আৰু চাব পাৰিব। সো নেক্সট কোশ্চনলৈ আহিছোঁ। কোশ্চন নম্বৰ টু দিয়া আছে, তলৰ কণ্ঠত জন্তু আৰু উদ্ভিদসমূহক ভালদৰে সুৰক্ষা প্ৰদান কৰা হ'ল অভয়াৰণ্যত, ৰাষ্ট্ৰীয় উদ্যানত, উদ্ভিদ উদ্যানত, চিৰিয়াখানাত? গতিকে ইয়াৰ ৰাইট এনচাৰটো হ'ব অপশ্যন নম্বৰ চি, উদ্ভিদ উদ্যানত হ'ব ইয়াৰে ৰাইট এনচাৰ। অপশ্যন কুৱেশ্যন নম্বৰ থ্ৰী দিয়া আছে, শব্দ প্ৰদূষণৰ ফলত কি সমস্যাৰ সৃষ্টি হয়? এইটো এটা বহুত বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন। তীব্ৰ জ্বৰ, পেটৰ বিষ, কাণৰ ক্ষতি, বমি, মূৰ ঘূৰণি? এটাও নহয়। গতিকে ইয়াৰ ৰাইট এনচাৰটো হ'ব অপশ্যন নম্বৰ বি, শব্দ প্ৰদূষণৰ ফলত পেটৰ বিষৰ সৃষ্টি হয়। কুৱেশ্যন নম্বৰ ফ'ৰ দিয়া আছে, অৰ্থনৈতিক বিকাশক পৰিমাপন কৰিব পাৰি আৰু ই কিহৰ লগত প্ৰত্যক্ষভাৱে জড়িত? প্ৰাকৃতিক জাতীয় আয়, প্ৰকৃতি জনমূৰি আয়, নামমাত্ৰ জাতীয় আয়, নামমাত্ৰ জনমূৰি আয়? গতিকে ইয়াৰ ৰাইট এনচাৰটো হ'ব অপশ্যন নম্বৰ ডি, অৰ্থনৈতিক বিকাশক পৰিমাপন কৰিব পাৰি আৰু ই নামমাত্ৰ জনমূৰি আয়ৰ লগত প্ৰত্যক্ষভাৱে জড়িত। কুৱেশ্যন নম্বৰ ফাইভ দিয়া আছে, ৰুৰকেলা তীখা প্ৰকল্প কোনখন দেশৰ সহযোগত স্থাপন কৰা হৈছিল? এইটো এটা বহুত বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন। ব্ৰিটিছ যুক্তৰাষ্ট্ৰ, ছুইডেন, চেকলোভেকিয়া, পশ্চিম জাৰ্মানী? গতিকে ৰাইট এনচাৰটো হ'ব অপশ্যন নম্বৰ ডি, পশ্চিম জাৰ্মানী হ'ব ইয়াৰে শুদ্ধ উত্তৰ। কুৱেশ্যন নম্বৰ ছিক্স দিয়া আছে, ভাৰতৰ বৃহত্তম পৰিসৰৰ উদ্যোগটোৰ নাম কি? ল আৰু তীখা উদ্যোগ, কপাহী উদ্যোগ, চেনী উদ্যোগ, বিমান উদ্যোগ? গতিকে ৰাইট এনচাৰটো হ'ব অপশ্যন নম্বৰ এ, ভাৰতৰ বৃহত্তম পৰিসৰৰ উদ্যোগটোৰ নাম হ'ল ল আৰু তীখা উদ্যোগ, শুদ্ধ উত্তৰ। নেক্সট কুৱেশ্যনটো দিয়া আছে, তলৰ কোনখন চহৰ ইউনিট ট্ৰাষ্ট অৱ ইণ্ডিয়াৰ মুখ্য কাৰ্যালয় অৱস্থিত? মানে তলৰ কোনখন চহৰত হ'ব লাগিছিল ইয়াতে? মুম্বাই, নতুন দিল্লী, কলকাতা, চেন্নাই? গতিকে ৰাইট এনচাৰটো হ'ব, শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ এ, মুম্বাই হ'ব ইয়াৰে ৰাইট এনচাৰ। কুৱেশ্যন নম্বৰ এইট দিয়া আছে, ৰাণা প্ৰতাপ সাগৰ ক'ত অৱস্থিত? উত্তৰ প্ৰদেশ, মহাৰাষ্ট্ৰ, হাৰিয়ানা, ৰাজস্থান? গতিকে ইয়াৰ ৰাইট এনচাৰটো হ'ব অপশ্যন নম্বৰ ডি, ৰাণা প্ৰতাপ সাগৰ ৰাজস্থানত অৱস্থিত, শুদ্ধ উত্তৰটো হ'ব ৰাজস্থান। কুৱেশ্যন নম্বৰ নাইন দিয়া আছে, তলৰ কোনখন সৰ্ববৃহৎ বাদাম উৎপাদনকাৰী দেশ? এইটো এটা বহুত বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন। ভাৰত, ব্ৰাজিল, চীন, ছুডান? গতিকে ইয়াৰ ৰাইট এনচাৰটো হ'ব অপশ্যন নম্বৰ এ, শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ এ, ভাৰত। বাদামৰ সৰ্ববৃহৎ উৎপাদন হয় ভাৰতত। কুৱেশ্যন নম্বৰ টেন দিয়া আছে, উত্তৰাখণ্ডৰ টেহৰী বান্ধ কোনখন নদীৰ ওপৰত নিৰ্মাণ কৰা হৈছে? এইটো এটা SSCGDৰ বাবে বহুত বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন। ভাগীৰথী, ৰামগংগা, অলকানন্দা, ভিলাংগনা? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ এ, উত্তৰাখণ্ডৰ টেহৰী বান্ধ ভাগীৰথী নদীৰ ওপৰত নিৰ্মাণ কৰা হৈছে। কুৱেশ্যন নম্বৰ ইলেভেন দিয়া আছে, বৰ্তমান সংবিধানৰ অষ্টম অনুসূচীত কিমানটা চৰকাৰী ভাষা অন্তৰ্ভুক্ত হৈছে? 18, 19, 22? অপশ্যন নম্বৰ ডি দিয়া আছে, নান অফ দ্য এবভ, এটাও নহয় মানে। চ' ইয়াৰ ৰাইট এনচাৰটো হ'ব অপশ্যন নম্বৰ চি, বৰ্তমান সংবিধানৰ অষ্টম অনুসূচীত 22টা চৰকাৰী ভাষা অন্তৰ্ভুক্ত কৰা হৈছে, 22, শুদ্ধ উত্তৰ। কুৱেশ্যন নম্বৰ টুৱেল্ভ দিয়া আছে, পিছপৰা শ্ৰেণীৰ বাবে মণ্ডল আয়োগ কেতিয়া গঠন কৰা হৈছিল? আপোনালোকে নিশ্চয় জানে মণ্ডল আয়োগ গঠন কৰা হৈছিলে 1987, 1996, 1978, 1976। গতিকে ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ চি, 1978ত পিছপৰা শ্ৰেণীৰ বাবে
মণ্ডল আয়োগ গঠন করা হৈছিল। সো ফ্রেন্ডস, ইয়ার 12টা কোয়েশ্চন শেষ হয়ে গেল। ভিডিওটি চাই কেনে লাগিলে নিশ্চয় কমেন্ট করে জানাব, আর যদি ভাল লাগিছে প্লিজ লাইক শেয়ার করবলে নাপাহরিব। সো আজিলৈকে ইমানেই, জয় হিন্দ।